মহানগরীর শ্রীকোণার কারখানা আরক্ষীর অভিযান। শ্রীকোণে জুয়েলারি কারখানার স্বত্বাধিকারী রাহুল পাওয়ারক গ্রেপ্তার। লাখ টকিয়ার ঘাটিত চলিছিল চুরি, সোণ গলায় রূপ দিছিল অন্য অলংকার লৈ আর তিনি দুধর কস্ত্রক লৈ আরক্ষীয়ে চলাইছিল অভিযান। ভূপেন বৰা, দেৱব্ৰত শইকীয়াও বিজেপিলৈ আহিব বুলি ইংগিত। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাৰ সরকারক বেছি সমালোচনা করা সকলে প্রথমে আহিব বিজেপিলৈ। রাজ্যত বিরোধীর প্রয়োজন নাই বলে তাৎপর্যপূর্ণ মন্তব্য মুখ্যমন্ত্রী। লোকসভা নির্বাচনের পূর্বে নির্বাচনী বন্ডক অসাংবিধানিক আখ্যা। উচ্চতম ন্যায়ালয়ের ব্যাংকক নির্বাচনী বন্ড প্রদান বন্ধ করার বাবে নির্দেশ। 6 মার্চের ভিতর নির্বাচনী বন্ডর তথ্য বিচারি SBI নির্দেশনা। সেমি কন্ডাক্টর প্যাকেজিং প্লান্টর বাবে অসমে শীঘ্রে লাভ করব 25,000 কোটি টাকা। গুয়াহাটি ঘোষণা কেন্দ্রমন্ত্রী রাজীব চন্দ্র শেখরর 25,000 কোটিরে করা হব ডিজিটাল ইন্ডিয়ার কাম। নুনমাটি আরক্ষী চ্যালেঞ্জ। সরস্বতী পূজার দিনায় মহানগরীর নিখোঁজ দুই ছাত্রী। আরক্ষী সংবাদ মাধ্যমেও বিচারি নাপায় বলে পরিয়াললৈ মেসেজ। 5 বছর পিছত সফল হয়ে ঘরলে উভতার প্রতিশ্রুতি দুই ছাত্রীর। যোরহাটর মেলেং মেটেলি পথারত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা হলুঙা পাৰত নির্মীয়মান লাচিত মৈদাম পরিদর্শন করলে। মুখ্যমন্ত্রীয়ে মার্চের প্রথম সপ্তাহত প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে মুক্তি করব বীর লাচিতের 125 ফুট উচ্চতার প্রতিমূর্তি। নমস্কার, স্বাগতম জানাইছো। আপুনি চাই আছে বিয়লির খবর আর এই মুহূর্তত আরম্ভণিতে এক ব্রেকিং নিউজ। মহানগরীর সন্ধানহীন হয়েছে তৃতীয়গী ছাত্রী। দুগী ছাত্রীর সন্ধানহীন হওয়া গোটে ঘটনাটে রহস্যর সৃষ্টি করার মাজতে মহানগরীর আন এগারী ছাত্রী। তৃতীয় ঘটনা হল ইয়ারে সুতরাং এয়া নুনমাটির পড়া নোহা হয়েছে এই ছাত্রী গৰাকী। নুনমাটির 2 নম্বর বাপুজি নগর ঘর ছাত্রীগী সরস্বতী পূজার দিনায় সন্ধানহীন ছাত্রীগী। নুনমাটি আরক্ষী থানাত এজাহার দিছে ভুক্তভোগী পরিয়ালে। সরস্বতী পূজার দিন সন্ধানহীন হয়েছিল আন দুগী ছাত্রী আর এয়া তৃতীয় ঘটনা। নুনমাটির নিখোঁজ হয়েছে ছাত্রীগী। আমি আমার সাংবাদিকর সঙ্গে সংযুক্ত হম এই বিষয়ে। গোটে ঘটনাটা আসলে সরস্বতী পূজার দিনটোতে দুগীক ছাত্রী একালে নিখোঁজ হয়েছিল। বিচারি নাপায় বলে চ্যালেঞ্জও দিছিল পরিয়ালক আরক্ষীক। আর এটা তৃতীয় ঘটনা আছে পোহরলৈ মহানগরীর তৃতীয় ছাত্রী সন্ধানহীন হওয়া ঘটনা। তৃতীয়গী ছাত্রী সন্ধানহীন হল আর গুয়াহাটি মহানগরীর নুনমাটির 2 নম্বর বাপুজি নগর ঘর ছাত্রীগী সন্ধানহীন হয়ে আছে। ছাত্রীগী কলৈ গল পরিয়ালর লোকের মাজত হাহাকার। আসলে সরস্বতী পূজার দিনে সন্ধানহীন হয়েছিল ছাত্রীগী। নুনমাটি আরক্ষী থানাত এজাহার দিছে ইতিমধ্যে ভুক্তভোগী পরিয়ালে। পরিয়ালে বিচার খোঁচার আরম্ভ করেছে। আরক্ষীর লোকে বিচার খোঁচা আরম্ভ করেছে কেনো সরস্বতী পূজার দিনটোতে দুগী ছাত্রী নিখোঁজ হওয়া একটা ঘটনা। সরস্বতী পূজা দিনের ভাগত হয়ে যাওয়ার পিছন নিশায় ঘটনা পোহরল আসছিল। আর তারপর নুনমাটির 2 নম্বর বাপুজি নগরত আন একটা ঘটনা। ছাত্রী এগারী নিখোঁজ হয়েছে নুনমা 2 নম্বর বাপুজি নগর ঘর ছাত্রীগীর। সরস্বতী পূজার দিনায় সন্ধানহীন হয়েছে ছাত্রীগী। নুনমাটি আরক্ষী থানাত এজাহার দিছে ভুক্তভোগী পরিয়ালে। সরস্বতী পূজার দিন সন্ধানহীন হয়েছিল আন দুগী ছাত্রীও। মহানগরীর সন্ধানহীন হয়েছে তৃতীয়গী ছাত্রী। মহানগরীর সন্ধানহীন তৃতীয়গী ছাত্রী আর এই গোটে ঘটনাটার পিছতে আসলে প্রতিক্রিয়ার সৃষ্টি হয়েছে কলৈ গল এগারী ছাত্রী। সরস্বতী পূজার দিনে সন্ধানহীন হয়েছে ছাত্রীগী। পরিয়ালের লোকে বিচার খোঁচার করে আছে কিন্তু ছাত্রীগী যেটা ঘরলে উভতা নাছিল তারপর সময় যান বাগরিছিল সিমানেই আসলে পরিয়ালের লোকের মাজত যথেষ্ট মাজত হওয়া দোয়া লাগিছিল। আর নুনমাটির 2 নম্বর বাপুজি নগর ঘর ছাত্রীগীর আর ছাত্রীগী কলৈ গল ছাত্রীগী যেহেতু আরো দুগী ছাত্রী নিখোঁজ হয়েছিল মেসেজ দিছিল হোয়াটসঅ্যাপত মেসেজ দিছিল যে 5 বছর পিছত সফল হয়ে উভতিব।
আৰু এই গুটে ঘটনাটো আসলে তৃতীয় গৰাকী ছাত্রী নিখুজ হোৱা ঘটনাটো এই গুটে কিটা ঘটনাৰ কৰবাত যোগসূত্র আছে নেকি এই গুটে কটা ঘটনাৰ ভিতৰ কৰবাত কিবা সংসূত্র উলাব নেকি একেলগে আসলে কিবা কানেকশন আছে নেকি সেই ধৰণৰ কথা বতৰাও স্বাভাৱিকতে উত্থাপন হৈছে কিন্তু যি প্ৰথম দুগৰাকী ছাত্রী যে নিখুজ হৈছিল দুয়োগৰাকী ছাত্রীয়ে পৰিয়াললৈ মেছেজ দিছিল তেওঁলোকে সৰস্বতী পূজা লৈ উলাই গৈছিল সৰস্বতী পূজাৰ পৰা উভতি আহি তেওঁলোকে আকৌ ঘৰৰ পৰা আৰু এই মুহূৰ্তত ঘৰৰ পৰা তেওঁলোকে নাইকিয়া হৈছিল নোহোৱা হৈছিল তাৰপিছত তেওঁলোকে মেছেজ দিছিল আৰু এই গোটেই ঘটনাটোৰ সবিশেষ আমি জানিম সংযুক্ত হৈছো নুনমাটিৰ আমাৰ সাংবাদিক অজয় বৰ্মনৰ সৈতে অজয় দুগৰাকী ছাত্রী নিখোজ হোৱাৰ ঘটনা এটা আৰু তাৰপিছত তৃতীয় গৰাকী ছাত্রী সন্ধানহীন হোৱা ঘটনা এই তৃতীয় ছাত্রী গৰাকীও তেওঁ সৰস্বতী পূজাৰ দিনাই নিখোজ হৈছে হয় নিশ্চয় গীতাশ্রী যে নুনমাটিৰ এই তৃতীয়গৰাকী ছাত্রীৰ নিৰুদ্দেশৰ ঘটনা ইতিমধ্যে পোহৰলৈ আহিছে আৰু তৃতীয়গৰাকী ছাত্রী নুনমাটি দুই নম্বৰ বাপুজী নগৰৰ নুনমাটি বিদ্যালয়ৰ তেওঁ সপ্তম শ্ৰেণীত অধ্যয়নৰত কৰা বুলি জানিব পৰা গৈছে আৰু ইতিমধ্যে পৰিয়াললৈকে নুনমাটি থানাত এজাহাৰ দাখিল কৰিছে আৰু আপুনি সুধিছে যে যি দুগৰাকী ছাত্রী ইতিমধ্যে ৰাতিপুৱাৰ পৰা আমি বাতৰি পৰিৱেশন কৰি আছিলোঁ মনুস্মিতা বৈশ্য আৰু আন এগৰাকী ছাত্রী যি বাতৰি পৰিৱেশন কৰিছে সেই দুগৰাকী ছাত্রী কিন্তু পৰিয়ালৰ লগত যোগসূত্ৰ স্থাপন কৰি আছে যিহেতুকে মই আপুনি জনাইছে যে হোৱাটছআপ যোগে তেওঁলোকে মেছেজ কৰি আছে আৰু এই আন যিগৰাকী ছাত্রী এই ছাত্রীগৰাকী কিন্তু যি পৰিয়ালৰ এজাহাৰ দিছে এজাহাৰটোত উল্লেখ আছে সমীন আলী নামৰ এজন লোকৰ লগত যোৱা বুলি আৰু সমীন আলীৰ লগত পৰিয়াললোকে কিন্তু যোগাযোগ কৰিবৰ চেষ্টা কৰি আছে যদিও এই মুহূৰ্তলৈকে সমীন আলীৰ লগত যোগাযোগ কৰিব পৰা নাই গতিকে নুনমাটিত তেওঁলোকে এজাহাৰ দাখিল কৰিছে আৰু জানিব পৰা মতে সমীন আলী নামৰ যিজন যুৱকৰ নাম উল্লেখ কৰা হৈছে এই যুৱকজনৰ লগতে কিন্তু পূৰ্বতে এই ছাত্ৰীগৰাকী যোৱাৰ ইতিমধ্যে কথা ওলাইছে যি ইতিমধ্যে ভাষ্য তেওঁ পৰিয়াললোকে আমাক দিছে সেই ভাষ্যত কিন্তু তেওঁ সেই কথা কোৱা নাই যদিও পূৰ্বতে সমীন আলী নামৰ লোকজনৰ লগত এই ছাত্ৰীগৰাকী পলাই গৈছিল আৰু এতিয়া হয়তো তেওঁৰ লগতে আছে গতিকে পৰিয়াললোকে যোগাযোগ স্থাপন কৰিব নোৱাৰি শেষত আজি দিনৰ ভাগত নুনমাটিত এজাহাৰ দাখিল কৰিছে কিন্তু এটা কথা ক'ব লাগিব যে আপুনি ইতিমধ্যে জনাইছে যে এইটো তৃতীয়গৰাকী ছাত্ৰী নিৰুদ্দেশৰ ঘটনা নুনমাটিত গতিকে আৰু কি কি তদন্ত আগবঢ়াইছে যদিহে প্ৰথম দুগৰাকী ছাত্ৰীৰ যি নিৰুদ্দেশৰ ৰহস্য সেই ৰহস্য কিন্তু এই মুহূৰ্তলৈকে ভেদ কৰা নাই যিমানে সময় উকলি গৈছে সেই ৰহস্য কিন্তু ঘনলৈকে গুচি গৈছে আৰু ইতিমধ্যে জনাইছে যে যদিও ছাত্ৰী দুগৰাকী পূৰ্বৰ যি ছাত্ৰী দুগৰাকীয়ে কিন্তু পৰিয়ালৰ লগত যদিও ফোনত যোগাযোগ নাই তেওঁলোকৰ মোবাইল চুইচ অফ আছে কিন্তু তেওঁলোকে হোৱাটছআপ যোগে কিন্তু পৰিয়ালৰ লগত সম্পৰ্ক স্থাপন কৰিছে আৰু আৰক্ষীয়ে অনুসন্ধান চলাই আছে আৰু তাৰে মাজতে তৃতীয়গৰাকীকে ছাত্ৰী নিৰুদ্দেশৰ ঘটনা কিন্তু নুনমাটি অঞ্চলত সমগ্ৰ অঞ্চলত এক ৰহস্যৰ অজয় এই ছাত্ৰীগৰাকী আপুনি জনাইছে সপ্তম শ্ৰেণীত পঢ়ি থকা ছাত্ৰী এগৰাকী অৰ্থাৎ একেবাৰে কম বয়সীয়া ছাত্ৰী এগৰাকী এই ধৰণে কাৰোবাৰ লগত গুচি যোৱা বুলি যি খবৰ ওলাইছে বা সেই ধৰণৰ সন্দেহ যিহেতু পৰিয়ালৰ লোকে কৰিছে যে পূৰ্বেও তেনেকুৱা ঘটনা আচলতে ঘটিছিল এতিয়া সেই ঘটনাটো আৰক্ষীয়ে কিমান গুৰুত্ব সহকাৰে লৈছে আৰু এই বিশেষ ব্যক্তিগৰাকীৰ যি কথা সন্দেহৰ আৱৰ্তন আছে সেই লোকগৰাকী ক'ৰ বাসিন্দা বা সেই লোকগৰাকীৰ বিৰুদ্ধে পৰিয়ালৰ কিবা অভিযোগ আছে নেকি হয় নিশ্চয় গীতাশ্ৰী যিহেতুকে যি সমীন আলী নামৰ লোকজনৰ কথা ইতিমধ্যে উল্লেখ কৰা হৈছে এই সমীন আলীৰ লগত কিন্তু এই যিগৰাকী নিৰুদ্দিষ্ট ছাত্ৰী বাপুজীনগৰৰ এই ছাত্ৰীগৰাকীৰ লগত কিন্তু পূৰ্বতেও সম্পৰ্ক থকা বুলি ইতিমধ্যে কথা উল্লেখ কৰিছে আৰু এজাহাৰখনত স্পষ্টকৈ উল্লেখ কৰিছে যে সমীন আলী নামৰ লোকজনক নিৰ্দিষ্ট ছাত্ৰীগৰাকীৰ পৰিয়াললোকে কিন্তু সন্দেহ কৰিছে সেই সমীন আলীয়ে ছাত্ৰীগৰাকীক লৈ যোৱা বুলি আৰু পৰিয়াললোকে ইতিমধ্যে সমীন আলীৰ লগত যোগাযোগ কৰিছে যদিও যোগাযোগ সম্পৰ্ক কৰিব স্থাপন কৰিব পৰা নাই আৰু আৰক্ষীৰ কাষ চাপিছে আৰু যিহেতুকে মই জনাইছোঁ যে পূৰ্বতেও আৰক্ষীৰ এই বিষয়লৈ সোধপোছ কৰিছিলোঁ কিন্তু আৰক্ষীয়ে এই বিষয়লৈ যেতিয়ালৈকে ছোৱালীজনীক উদ্ধাৰ কৰিব নোৱাৰে তেওঁলোকে কোনো ধৰণৰ তথ্য প্ৰকাশৰ পৰা বিৰত থাকিম বুলি কৈছে আৰু হয়তো কিছু সময়ৰ পিছত তেওঁলোকক উদ্ধাৰ কৰিব পাৰিব অকল এই ছাত্ৰীগৰাকী নহয় পূৰ্বতে যি দুগৰাকী ছাত্ৰ সেই ছাত্ৰী দুগৰাকীকো কিন্তু আৰক্ষীয়ে উদ্ধাৰ কৰি অনাটো তেওঁলোক ঘৰৰ পৰা ওলাই গৈছে আৰু তেওঁলোক দুগৰাকী অষ্টম শ্ৰেণীৰ ছাত্ৰী এগৰাকী সপ্তম শ্ৰেণীৰ ছাত্ৰী স্বাভাৱিকতে উদ্বিগ্নতাৰ বিষয় এটা আমি এই মুহূৰ্তত দৰ্শকৰ বাবে আন কিছু তথ্য আমি আগবঢ়াবলৈ বিচাৰিম আপুনি লাইনত থাকক আমাৰ সৈতে সংযুক্ত হৈ থাকক ইয়াৰ পূৰ্বে নুনমাটি আৰক্ষীক এক প্ৰকাৰ চেলেঞ্জেই দি সৰস্বতী পূজাৰ দিনা মহানগৰীৰ পৰা নিখোজ হৈছিল দুগৰাকী ছাত্ৰী আৰু সেই ঘটনাটো কালি আমি ব্ৰেক কৰিছিলোঁ কালি নিশাৰ ভাগত যে দুগৰাকী ছাত্ৰী নিখোজ হৈছে পৰিয়ালে তেওঁলোকক বিচাৰ খোচাৰ কৰিব পৰা নাই পৰিয়াল কাষ চাপিছে আৰক্ষী আৰু সংবাদ মাধ্যমে বিচাৰি নাপায় বুলি পৰিয়াললৈ মেছেজ দিলে নিখোজ ছাত্ৰীয়ে আৰু হোৱাটছআপত তেওঁলোকে দিয়া সেই মেছেজ এতিয়া এই ছাত্ৰী দুগৰাকী কলৈ গ'ল এই ছাত্ৰী দুগৰাকীৰ গোটেই নিৰুদ্দেশ হোৱা ঘটনাটো ৰহস্য ঘন হৈ গৈ আছে 5 বছৰ পিছত সফল হৈ পুনৰ ঘূৰি আহিব বুলি ভাতৃলৈ হোৱাটছএপ মেছেজ দিছে নিখোজ ছাত্ৰীয়ে বৰ্তমান ইণ্টাৰনেট জগতখনৰ লগত ছ'চিয়েল মিডিয়াৰ পৰা সম্পূৰ্ণ দূৰত আছোঁ বুলি মেছেজত উল্লেখ কৰিলে বন্দিতা আৰু মধুস্মিতাক বিচাৰি সময় নষ্ট নকৰিবলৈ মেছেজত আহ্বান দিয়া হৈছে
হোৱাটছএপ মেছেজ অহাৰ পিছৰে পৰা দুই ছাত্ৰীৰ হৈতে বিচিন্ন হৈ আছে যোগাযোগ। ইতিমধ্যে ঘটনা সন্দৰ্ভত নুনমাটি থানাত ছাত্ৰী দুগৰাকীৰ পৰিয়ালে গোচৰ ৰুজু কৰিছে যদিও আৰক্ষীয়ে কোনো সুংসূত্ৰ পোৱা নাই বা সুংসূত্ৰ উলিয়াবলৈ এতিয়ালৈকে সক্ষম হোৱা নাই। সময় কিন্তু বাগৰিছে আৰু নিখোজ তেওঁলোকে সৰস্বতী পূজালৈ ওলাই গৈ সৰস্বতী পূজাৰ পৰা ঘৰলৈ আহি তাৰপিছত আকৌ তেওঁলোক ওলাই গৈছিলে আৰু সেই যে ওলাই গ'ল তাৰপিছত তেওঁলোকৰ কোনো সুংসূত্ৰ নাই। সৰস্বতী পূজাৰ দিনাই নুনমাটিৰ দুই ছাত্ৰী নিখোজক লৈ এতিয়া তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। সৰস্বতী পূজাৰ দিনাই নুনমাটিৰ পৰা একেলগে নিখোজ হৈছিল অষ্টম শ্ৰেণীৰ ছাত্ৰী দুগৰাকী। বিদ্যালয়ৰ পৰা ঘৰলৈ উভতাৰ পথতে সন্ধানহীন হৈছিলে মধুস্মিতা বৈশ্য আৰু বন্দিতা ভৌমিক। বিদ্যালয়ৰ পৰা ঘৰলৈ উভতাৰ পথত আদবাটতে ভাতৃক এৰি টেম্পত উঠিছিল দুই ছাত্ৰী, অৰ্থাৎ ভাতৃক তাতে এৰি দিছিলে, ভাতৃৰ পৰা তাতেই লগ এৰ খাইছিলে আৰু বিদ্যালয়ৰ পৰা ঘৰলৈ উভতাৰ বাটত আদবাটতে ভাতৃক এৰি টেম্পত দুয়োগৰাকী উঠিছিল আৰু তাৰপিছত কোনো ধৰণৰ সুংসূত্ৰ নাই। ভাতৃক দীঘলী পুখুৰীত ফুৰিবলৈ যোৱা বুলি কৈ টেম্পত উঠিছিল এই ছাত্ৰী দুয়োগৰাকী আৰু তেতিয়াৰে পৰা সন্ধানহীন হৈ আছে নুনমাটিৰ পঞ্চদ্বীপ জাতীয় বিদ্যালয়ৰ দুয়োগৰাকী ছাত্ৰী। ছাত্ৰী দুগৰাকীক এতিয়ালৈকে বিচাৰি পোৱা হোৱা নাই। কিন্তু এই মেছেজ কোনে পঠিয়ালে, মেছেজ পঠোৱাৰ আঁৰত কোনোবা দুষ্ট চক্ৰ জড়িত হৈ থাকিব পাৰে নেকি, সেয়া এটা প্ৰশ্ন এটা উত্থাপন হৈছে। আৰু এই মুহূৰ্তত আন কিছু কথা, টেনশ্যন ল'ব লগা একো নাই, আমি ভালে আছোঁ আৰু নিজৰ ইচ্ছাত ঘৰৰ পৰা ওলাই আহিছোঁ, এই ধৰণে মেছেজ দিছে পৰিয়ালৰ লোকক। যি মেছেজ দিছিলে সেই মেছেজটো আপোনালোকক জনাইছোঁ, দৰ্শকক জনাইছোঁ। তেওঁলোকে কৈছে যে চিন্তা কৰাৰ কাৰণ নাই, নিজে তেওঁলোক ওলাই গৈছে, বহু অশান্তি পাইছিলোঁ ঘৰৰ পৰা। এতিয়া কি অশান্তি পাইছিলে সেই এটা মেছেজত বিষয় এটা উল্লেখ কৰিছে, 5 বছৰ সকলোৱে অপেক্ষা কৰক কিয়নো আমি এতিয়া ঘূৰি যোৱাৰ কথা ভবা নাই, আমি ঘৰৰ পৰা ওলাই অহাৰ কাৰণে কোনো মানুহৰ একো হাত নাই, গতিকে কোনেও যাতে চিন্তা নকৰে, নিউজত যাতে আমাৰ ফটো ভাইৰেল নকৰে, আমাক কল ট্ৰেকিং কৰিও একো লাভ নাই কিয়নো আমি ইণ্টাৰনেট জগতখনৰ লগতে ছ'চিয়েল মিডিয়াৰ পৰা সম্পূৰ্ণ দূৰত আছোঁ, গতিকে আৰক্ষী আৰু মিডিয়াই আমাক বিচাৰি পোৱাটো অসম্ভৱ, ফটো ভাইৰেল কৰি একো লাভ নাই, গতিকে আমি 5 বছৰ পিছত সফল হৈ একেলগে গৈ আছোঁ। আকৌ এবাৰ অনুৰোধ কৰিছোঁ যে বন্দিতা আৰু মধুস্মিতাক বিচাৰি সময় নষ্ট নকৰিব, গতিকে বন্দিতা আৰু মধুস্মিতাৰ মৰমৰ মা পাপা আৰক্ষী আৰু মিডিয়া আপোনালোকে বেলেগ বিষয়ত গুৰুত্ব দিয়ক কিয়নো এই ধৰণে আচলতে মেছেজকেইটা দিয়া হৈছে। কি হ'ল বা গোটেইখিনি কথা অকণমান ভাষ্য আমাৰ হাতত আছে, ভাষ্য প্ৰথমে আগবঢ়াই ল'বলৈ বিচাৰিম। 11টা বজাত থৈ আহিলোঁ স্কুলত, তাৰপিছত 11টা বজাৰ পৰা আপোনাৰ আহি গ'ল আপোনাৰ হেৰি 3টামান বজাত আকৌ ঘৰত আহিছিল। ঘৰৰ পৰা আহি কেনে যি ওলাই গ'ল তেতিয়াৰ পৰা আৰু নাই, আৰু তেতিয়ালৈকে অহা নাই। আৰু এটা এনেকৈ এটা মেছেজ দিছে মানে হোৱাটছএপত, যিজনী ছোৱালীৰ নম্বৰটো আছিল আৰু সেই হেৰি কি বুলি কয় আপোনাৰ মানে বন্দিতাজনী আমাৰ ভণ্টিৰ লগৰজনী, তাৰপিছত এনেকৈ মেছেজ এটা দিছে যে এনেকুৱা মানে মিডিয়া হওক পুলিচ হওক এনেকুৱা মানে কিবা এটা মানে চেলেঞ্জ টাইপ এনেকুৱা এটা বম লম্বা মেছেজ দিছে, সেইটো মেছেজ আপোনালোকক দিছোঁৱে মই অলৰেডি, সেইখিনিয়ে আৰু সেইখিনিয়ে এতিয়ালৈকে গম পাইছোঁ। বাকী এতিয়া কৈছে অফিচাৰে ট্ৰেকিঙত আছে বুলি কৈছে, বাকী সেইখিনিয়ে জানো আৰু, তাৰলৈকে আৰু বেলেগ একো ডিটেইলছ পোৱা নাই মানে সেইটোৱে। আৰু বাকী এনেকৈ মাহঁতৰ লগত ভইচ মেছেজ কৰি আছে, ফোন কৰা নাই কিন্তু ভইচ মেছেজ। যি মেছেজ দিছিলে ছাত্ৰী দুগৰাকীয়ে যে টেনশ্যন, এগৰাকীৰ মোবাইলৰ পৰা সেই মেছেজটো আহিছিল, টেনশ্যন ল'ব লগা একো নাই, আমি ভালে আছোঁ আৰু নিজৰ ইচ্ছাত ঘৰৰ পৰা ওলাই আহিছোঁ, বহু অশান্তি পাইছিলোঁ ঘৰৰ পৰা, 5 বছৰ সকলোৱে অপেক্ষা কৰক কিয়নো আমি এতিয়া ঘূৰি যোৱাৰ কথা ভবা নাই, এইখিনি লিখিছে সেই মেছেজত, এইখিনি কথা লিখা আছে। আৰু তেওঁলোকে পৰিয়ালক কৈছে যে তেওঁলোকে এইধৰণে ওলাই যোৱাত কাৰো হাত নাই, তেওঁলোকে 5টা বছৰ পৰিয়ালক অপেক্ষা কৰিব দিছে, লগতে কৈছে যে আমাৰ ফটো ভাইৰেল নকৰিব, এনেকুৱা ধৰণৰ কিছু কথা উল্লেখ কৰিছে। এতিয়া অষ্টম শ্ৰেণীৰ দুগৰাকী ছাত্ৰী কলৈ গ'ল, এই ছাত্ৰী দুগৰাকী এতিয়া কাৰ লগত আছে, কিয়নো অষ্টম শ্ৰেণীত পঢ়ি থকা ছাত্ৰী দুয়োগৰাকী তেওঁলোক এইধৰণে নিখোজ হোৱাত স্বাভাৱিকতে পৰিয়ালৰ লোকৰ মাজত হাহাকাৰ লাগিছে। আৰু এতিয়া তৃতীয়গৰাকী ছাত্ৰীৰ নিখোজ যিহেতু হৈছে, এজন লোকৰ সৈতে ছাত্ৰীগৰাকী গুচি যাব পাৰে বুলি পৰিয়ালৰ লোকে সন্দেহ কৰি আৰক্ষীৰ দ্বাৰস্থ হৈছে। অজয় বৰ্মন আমাৰ সৈতে আছে সংযুক্ত হৈ। অজয়, চাওক এই দুগৰাকী যি ছাত্ৰী, এই গোটেইকেইটা ঘটনা আচলতে কিবা কানেকশ্যন থকা তেনেকুৱা ধৰণৰ কিবা সন্দেহ কৰিব পাৰি নেকি বা তেনেকুৱা দেখাত নেকি যে কানেকশ্যন আছে এই গোটেইকেইটা ঘটনাৰ, দুয়োটা ঘটনাৰ? ছাত্ৰী যিগৰাকী নিৰুদ্দেষ্ট হৈছে আৰু যি পূৰ্বতে যি দুগৰাকী মধুস্মিতা বৈশ্য আৰু বন্দিতা ভৌমিক, সেই দুগৰাকী ছাত্ৰীয়ে কিন্তু পঞ্চদ্বীপ জাতীয় বিদ্যালয়ৰ অষ্টম শ্ৰেণীত
অধ্যয়ন কৰি আছিল আৰু তেওঁলোকে দুইগৰাকী একেলগে আছিল ৰাতিপুৱাৰ পৰা স্কুললৈ আহিছিল স্কুলৰ পৰা পুনৰবাৰ তেওঁলোকে মধুস্মিতা বৈশ্যৰ ঘৰত বন্দিতা ভৌমিক আৰু মধুস্মিতা বৈশ্য একেলগে গুচি গৈছিল আৰু বন্দিতা ভৌমিকৰ ভাতৃ হেমত আছিল আপুনি ইতিমধ্যে জনাইছে আৰু তাৰপিছত তেওঁলোকে তাৰপিছত দীঘলীপুখুৰীত যাম বুলি তেওঁলোকে নিৰুদ্দেশ হৈছিল আৰু সেইগৰাকী ছাত্ৰীৰ লগত কিন্তু এইগৰাকী ছাত্ৰীৰ কোনো সম্পৰ্ক ইতিমধ্যে থকা বুলি আমাক কৰিলোকে উল্লেখ কৰা নাই বা আৰক্ষীয়ে আমাক জনোৱা নাই কিন্তু যি পূৰ্বৰ যি বন্দিতা ভৌমিক আৰু মধুস্মিতা বৈশ্যৰ যি কথা আপুনি উল্লেখ কৰিছে তেওঁলোকে মেছেজ কৰি আছে পৰিলোকৰ যোগাযোগ কৰিছে আৰু তেওঁলোকৰ লগত কিন্তু হয়তো তৃতীয় পক্ষ হয়তো জড়িত হ'ব পাৰে বিভিন্ন সময়ত বিভিন্ন কথা ইয়াতে উত্থাপন হৈছে কিয়নো ছাত্ৰী দুগৰাকীৰ এগৰাকীৰ লগত মোবাইল ফোনটো আছে গতিকে ছাত্ৰীগৰাকী যদিহে মোবাইল ফোনটো অফ কৰি ৰাখিছে তেওঁ হোৱাটছআপ কৰিবৰ কাৰণে ৱাইফাই ক'ত পাইছে বা কোন লোক জড়িত আছে বা কাৰ পৰা তেওঁ ৱাইফাই লৈছে প্ৰথম কথা দ্বিতীয় কথা যোৱাকালি দুপৰীয়া 2মান বজাৰ পৰা নিৰুদ্দেশ হৈছিলে ছাত্ৰী দুগৰাকী এতিয়ালৈকে তেওঁলোকে কাৰ লগত আছে বা ক'ত অৱস্থান লাভ কৰিছে তেওঁলোকে সেইটো ডাঙৰ প্ৰশ্ন কিন্তু যি দুজন লোকৰ কথা কোৱা হৈছে দুজন লোকৰ বাৰম্বাৰ কথা উল্লেখ কৰিছে মিথুন আৰু ৰাহুল নামৰ কিন্তু দুজন যুৱকৰ কথা ইয়াতে এজাৰত উল্লেখ কৰিছিল প্ৰথম দুগৰাকী ছাত্ৰীৰ পৰিয়ালে কিন্তু কোন মিথুন কোন ৰাহুল এয়া কিন্তু এই মুহূৰ্তলৈকে পোহৰলৈ অহা নাই আৰু ইয়াতে এটা কথা এই মিথুন আৰু ৰাহুল নামৰ যুৱক দুজন কিন্তু পূৰ্বতেও যি মৃদুস্মিতা বৈশ্য ঘৰত কিন্তু তেওঁলোকে আহিছিল বন্ধুত্বসুলভ এটা সম্পৰ্ক থকাৰ বাবে আজি হঠাৎ তেওঁলোকে কিহৰ কাৰণে নোৱা হ'ল আৰু তেওঁলোকৰ লগত হয়তো পৰিয়ালৰ লোকে হওক বা আৰক্ষীয়ে হওক যোগাযোগ স্থাপন কৰিছে তেওঁলোকৰ লগত কোনো যোগাযোগ স্থাপন এই মুহূৰ্তলৈকে কৰিব পৰা নাই আৰু আৰক্ষীয়ে দিনৰ প্ৰায় 11:30 বজাত এই স্থানৰ পৰা গুচি গৈছিল নুনবাটি থানাৰ পৰা গুচি গৈছিল তেওঁলোকৰ সন্ধান উলিওৱাৰ কাৰণে এই মুহূৰ্তলৈকে কিন্তু আৰক্ষীৰ যিটো দল অভিযানকাৰী দল পৰিয়ালক লৈ কিনে গুচি গৈছিল তেওঁলোকে কিন্তু এই মুহূৰ্তলৈকে ঘূৰি অহা নাই আৰু তৃতীয়তে যিটো তৃতীয় যি যুৱতীগৰাকীয়ে ছাত্ৰীগৰাকীৰ কথা আমি উল্লেখ কৰিছোঁ সেই ছাত্ৰীগৰাকীয়ে কিন্তু সেই আগৰ পূৰ্বৰ যি ছাত্ৰী দুগৰাকী সেই ছাত্ৰী দুগৰাকীৰ লগত কোনো সম্পৰ্ক নাছিল আমি সম্পৰ্ক থকাৰ কানেক্টেড যে হয় তিনিটা ঘটনা বা এইফালে দুগৰাকী একেলগে নিখোজ হৈছে বা আনটো ঘটনা তৃতীয়গৰাকী ছাত্ৰীও সেই 24 ঘণ্টাৰ ভিতৰতে নিখোজ হোৱা আন এটা ঘটনা ইয়াত কানেকশ্যন নথকা বুলি অন্ততঃ এই মুহূৰ্তলৈকে যিহেতু পোহৰলৈ আহিছে আমি কিছু সময় আপোনাৰ পৰা আঁতৰিছোঁ আমি দীপাংকৰ দাস আছে আমাৰ সৈতে আমাৰ সতীৰ্থ দীপাংকৰ নিউজ ৰুমত আছে দীপাংকৰ যথেষ্ট কিন্তু উদ্বিগ্নতাৰ বিষয় এগৰাকী ছাত্ৰী যি এই মুহূৰ্তত আমি ব্ৰেক কৰিছোঁ খবৰ সপ্তম শ্ৰেণীত পঢ়ি থকা ছাত্ৰী এগৰাকী তেওঁ নিখোজ হৈছে কাৰোবাৰ সৈতে গুচি যাব পাৰে বুলি পৰিয়ালৰ লোকৰ সন্দেহ বা সেই দিশতে আৰক্ষীয়ে তদন্ত কৰিছে বা পৰিয়ালৰ কিছু তেনেকুৱা ভাষ্য আহিছে বুলি গম পাইছোঁ কিন্তু আন দুগৰাকী ছাত্ৰী তেওঁলোকো অষ্টম শ্ৰেণীৰ ছাত্ৰী যথেষ্ট কম বয়সীয়া ছাত্ৰী আৰু তেওঁলোক গ'ল কলৈ বা ইয়াত কোনোবা আন শক্তি জড়িত হৈ থাকিব পাৰে নেকি তেনেকুৱা সন্দেহ মনত আশংকা স্বাভাৱিকতে আহিব নিশ্চয় গীতাশ্ৰী প্ৰথমে চাওক আপুনি তিনিগৰাকী ছাত্ৰী নিৰুদ্দেশ হৈছে আৰু তিনিগৰাকী ছাত্ৰীৰে আপুনি যদি বয়সটো চাই এটা আনুমানিক প্ৰায় 11-12 বছৰ বয়স হ'ব পাৰে কাৰণ দুগৰাকী ছাত্ৰী অষ্টম শ্ৰেণীৰ আৰু আন এগৰাকী যিহেতু শেহতীয়া খবৰ আমাৰ সতীৰ্থ সাংবাদিক অজয়ে পঠাইছে নুনমাটিৰ পৰা তেওঁ জনাইছে যে সপ্তম শ্ৰেণীৰ এগৰাকী ছাত্ৰী গতিকে 24 ঘণ্টাৰ ভিতৰত তিনিগৰাকী ছাত্ৰী নিৰুদ্দেশ হৈছে অৰ্থাৎ থানাত 3খন এজাহাৰ পৰিছে সেই এজাহাৰকেইটা তেওঁলোকে ৰুজু কৰিছে কৰি বৰ্তমান আৰক্ষীয়ে অভিযানত নামি পৰিছে তেওঁলোকৰ মোবাইল লোকেশ্যনসমূহ টেষ্ট কৰিছে কিন্তু আমি যি ভিতৰুৱা আজি আৰক্ষীৰ এটা বিশ্বস্ত সূত্ৰৰ পৰা আজি তথ্য লাভ কৰিছোঁ অৰ্থাৎ গুৱাহাটী আৰক্ষীয়ে নগাঁও আৰু নলবাৰী আৰক্ষীৰে যোগাযোগ কৰিছে কাৰণ পূৰ্বৰ যি দুইগৰাকী ছাত্ৰী নিৰুদ্দেশ হৈছে তেওঁলোকৰ বৰ্তমানৰ অৱস্থিতি হয়তো নগাঁও নতুবা নলবাৰী বুলি এক প্ৰকাৰ আৰক্ষীয়ে অনুমান কৰিছে কাৰণ যি দুজন যুৱকৰ নাম পোহৰলৈ আছে এগৰাকী ৰাহুল আনগৰাকী মিথুন গতিকে সেই দুইগৰাকী যুৱকৰ সৈতে এই দুই যুৱতীৰ বা এই দুই ছাত্ৰীৰ কিবা সম্পৰ্ক আছিল নেকি কাৰণ প্ৰেমৰ এংগলটো বৰ্তমান বিচাৰি চাব আৰক্ষীয়ে সেই যুৱক দুজন সম্পৰ্কে কি তথ্য আৰক্ষীৰ হাতত নিশ্চয় নলবাৰী আৰু নগাঁৱৰ যুৱক দুজন বুলি জানিব পৰা গৈছে আৰু এটা কথা তেওঁলোকে স্পষ্ট কৰিছে আৰক্ষীয়ে যে সেই দুই যুৱকৰ সৈতে পূৰ্বৰে পৰা ছাত্ৰী কেইগৰাকীৰ সৈতে এটা ঘনিষ্ঠ আছিলে তেওঁলোকৰ ঘৰলৈ অহা যোৱা কৰিছিলে সেই দুই যুৱকে গতিকে সেই দুই যুৱকে যদি এই দুই ছাত্ৰীক লগত লৈ গৈছে তেতিয়াহ'লে 3নম্বৰগৰাকী যিগৰাকী ছাত্ৰী এই মুহূৰ্তত নিৰুদ্ধে হৈছে সেই কানেকশ্যনটো এই আগৰ ঘটনাৰ কিবা এটা লিংক আছে নেকি আৰক্ষীয়ে এইসমূহ ঘটনা তেওঁলোকে চালি জাৰি চাব কিন্তু তিনিওটা গোচৰ আৰক্ষীয়ে কিন্তু সহজভাৱে মানি ল'ব পৰা নাই কাৰণ গুৱাহাটী মহানগৰ আৰক্ষীৰ বাবে বৰ্তমান এক প্ৰকাৰ এই মুহূৰ্তত ডাঙৰ খবৰ কাৰণ তৃতীয়গৰাকী ছাত্ৰী নিৰুদ্ধে হৈছে আৰু নিৰুদ্ধে হৈছে সেইখন থানা এলেকাৰ পৰা যিখন থানা এলেকাত যোৱাকালি দুগৰাকী ছাত্ৰী নিৰুদ্ধে হৈছে সৰস্বতী পূজা আছিল ভেলেণ্টাইন ডে আছিল সেই সময়ছোৱাতে অৰ্থাৎ যোৱাকালি যিটো দিনৰ ব্যস্ততা দেখিবলৈ পোৱা গৈছিল সেই ব্যস্ততাৰ মাজৰ পৰা তিনিগৰাকী ছাত্ৰী নিখোজ হৈছে তেওঁলোকে ঘৰলৈ গৈ থকাৰ অৱস্থাত অৰ্থাৎ শিক্ষানুষ্ঠানৰ পৰা তেওঁলোকে ঘৰলৈ গৈছিল ঘৰলৈ গৈ থকাৰ আটবাটতে তেওঁলোকে দীঘলী পুখুৰীলৈ ফুৰিব আহিম বুলি এক প্ৰকাৰ পৰিয়ালৰ লোকক জনাই তেওঁলোকে আটবাটৰ পৰা তেওঁলোকে নাইকিয়া হৈ গ'ল তাৰপিছত এতিয়া যিহেতু প্ৰায় 24 ঘণ্টা উকলিছে সৰস্বতী পূজা নিশা বা সৰস্বতী পূজা এটা সময়ত অন্ত পৰে খোৱা বোৱা কৰি সকলো ঘৰ মোৱা হয়
ছাত্রী দুগৰাকী ঘৰলৈ গৈছিল, এগৰাকী তাৰপিছত তেওঁলোক পুনৰ উৰা আহিছিল। অৰ্থাৎ ইতিমধ্যে আমি ধৰি লৈছোঁ যে চৌব্বিছ ঘণ্টা উকলিছে, চৌব্বিছ ঘণ্টা ছাত্রী দুগৰাকী ক'ত আছে, কেনেকৈ আছে, কোনোবা দুষ্ট চক্ৰৰ কবলত যাতে নপৰে, সেয়া কিন্তু আটাইতকৈ লক্ষণীয় বা সেয়া, কিয়নো আমি এনেকুৱা বহু ঘটনা দেখিছোঁ যে মানৱ সৰবৰাহকাৰী চক্ৰত পৰে বা দুষ্ট চক্ৰৰ কবলত পৰে কম বয়সীয়া ল'ৰা ছোৱালী, কিশোৰী। তেনেকুৱা পৰিপ্ৰেক্ষিতত আচলতে এই ছাত্ৰী দুগৰাকীক লৈ স্বাভাৱিকতে উদ্বিগ্নতা বাঢ়িছে, পৰিয়ালৰ আৰক্ষীও সেই দিশতে নিশ্চয়কৈ তদন্ত আগবঢ়াই লৈ গৈছে। নিশ্চয়, আৰু তেওঁলোকৰ ফালৰ পৰা এটা হোৱাটছআপ বাৰ্তা আহিছে যিটো এটা ভাবুকি ভৰা বাৰ্তা, কাৰণ আৰক্ষীক চেলেঞ্জ দিছে, সংবাদ মাধ্যমক তেওঁলোকে অৱগত কৰিছে যে আমাৰ ফটো দেখুৱালে কোনো লাভ নহ'ব কাৰণ আমি নিজ ইচ্ছামতে ওলাই আহিছোঁ। গতিকে সেই মেছেজকেইটা সেই ছাত্ৰীকেইগৰাকীয়ে পঠাইছে নে আন কোনো চক্ৰে পঠাইছে, এয়া নিশ্চয় আৰক্ষীয়ে ইনভেষ্টিগেশ্যন কৰিব। কিন্তু শেহতীয়াকৈ আমি যি খবৰ কৈছোঁ, পুনৰ মই জনাইছোঁ দৰ্শকসকলক যে তেওঁলোকৰ বৰ্তমানৰ অৱস্থিতি এক প্ৰকাৰ সন্দেহ কৰা হৈছে, হয়তো নগাঁও নতুবা নলবাৰী, কাৰণ যি দুজন যুৱকৰ নাম পোহৰলৈ আহিছে, যিকেইজন ভুক্তভোগী পৰিয়ালে তেওঁলোকে পৰিয়ালে আৰক্ষীৰ আগত অৱগত কৰিছে যে সেই দুজন যুৱকৰ নাম, এজন যুৱক ৰাহুল, আনজন হৈছে মিথুন। গতিকে তেওঁলোক বৰ্তমান এই ছাত্ৰী দুগৰাকীৰ সৈতে কি সম্পৰ্ক, আৰু যিটো শেহতীয়া খবৰ আমি লাভ কৰিছোঁ যে এগৰাকী সপ্তম শ্ৰেণীৰ নিখোজ হোৱা খবৰ ছাত্ৰীগৰাকী, গতিকে সৰস্বতী পূজাৰ পিছত ঘৰলৈ গৈ নাপালে, তাৰপিছত বাটৰ পৰা নাইকিয়া হ'ল, গতিকে কোনো বিষয়টো কিন্তু কোনো এজন লোকে সহজভাৱে মানি নল'ব, কাৰণ বয়স তেনেই কম। যদি চোৱা যায় এঘাৰ বাৰ বছৰীয়া ছাত্ৰী, তিনিগৰাকী ছাত্ৰী একেলগে নাইকিয়া হৈছে, ইটোৰ লগত আনটো ছাত্ৰীৰ কিবা কানেকশ্যন আছে নেকি, বা অপহৰণকাৰী যদি কথা কওঁ, কাৰণ পৰিয়ালৰ লোকে এটা কথা এজাহাৰত উল্লেখ কৰিছে যে কোনো দুষ্ট চক্ৰই তেওঁলোকক ফুচুলাই লৈ গৈছে, অৰ্থাৎ সেই এটা অপহৰণৰ এংগুলটো আহি পৰিব। গতিকে কিডনেপিং অথবা মিচিং দুটা এংগুলে যদি চাই তেতিয়াহ'লে দুয়োটাই কিন্তু এক প্ৰকাৰ ৰহস্যময় ৰহস্য ঘন হৈ গৈ আছে, যিমানে সময় বাগৰিছে আৰু স্বাভাৱিকতে আৰক্ষীৰ বাবেও যেন হেঁচা বাঢ়িছে, কিয়নো সময়তে আচলতে দুয়োগৰাকীকে ছাত্ৰীক, আৰু ইফালে আজিৰ যিটো ঘটনা তৃতীয়গৰাকী ছাত্ৰী, তেওঁলোকক উদ্ধাৰ কৰাৰ বাবে আৰক্ষীয়েও সেই হিচাপত আৰক্ষীয়েও তদন্ত আগবঢ়াই নিব লাগিব। আৰক্ষীৰ সন্মুখতো কিন্তু এটা ডাঙৰ প্ৰত্যাহ্বান যে এই কম বয়সীয়া ছোৱালীকেইগৰাকী ঘৰলৈ বা উদ্ধাৰ কৰাটো এই মুহূৰ্তত আটাইতকৈ ডাঙৰ বিষয় বা গুৰুত্বপূৰ্ণ বিষয়। আমি বিদায় লৈছোঁ অজয় আপোনাৰ পৰা, লগতে দীপাংকৰ আপোনাৰ পৰাও বিদায় লৈছোঁ, ধন্যবাদ আমাক এইখিনি আপডেট আপোনালোকে জনালে। কিন্তু স্বাভাৱিকতে সৰস্বতী পূজা আছিল কালিৰ দিনটোত বা ভেলেণ্টাইনছ ডে আছিলে, তাৰ মাজতে তিনিগৰাকীকৈ, এগৰাকী দুগৰাকী নহয় তিনিগৰাকীকৈ ছাত্ৰী নিখোজ হৈছে, কিন্তু গুৱাহাটী মহানগৰীৰ পৰা তেওঁলোক কলৈ গ'ল, এগৰাকীয়ে ঘৰৰ পৰিয়াললৈ হোৱাটছএপ বাৰ্তা দিছে, কিন্তু সেই বাৰ্তা সঁচাকৈ ছাত্ৰীগৰাকীয়ে দিছে নে আন কোনোবাই দিছে, এইবোৰ প্ৰসংগ আহি পৰিছে, আৰক্ষীয়ে তদন্ত আগবঢ়াই লৈ গৈছে। কিন্তু এতিয়ালৈকে কিন্তু চৌব্বিছ ঘণ্টা উকলিছে, আৰক্ষীয়ে সফলতা কোনো ধৰণে লাভ কৰা নাই। কোনোবা এজনে সোমাই আহিছে, সোমাই অহাৰ পিছত ছোৱালীজনী ঘৰত গৈছে নাই, আৰু সেইটো আমি সন্দেহ কৰা মতে সেইটো ছোৱালীৰ ল'ৰাৰ লগত ছোৱালীটোৱে আগতে এবাৰ গৈছিল দেখোন, আৰু ছয়গাঁও থানাৰ পৰা গৰমাৰী থানাৰ পৰা পুলিচে উদ্ধাৰ কৰি দিছিল। তো সেইটো ল'ৰাই ঘৰত মানে আমি মতা মানুহ নাথাকাত ঘৰত বা মুখত আহি সেই পিছত গালি পাৰাপাৰি কৰি থাকে, মানে ছোৱালীটোক পৰিচয় কৰি থকা নিচিনা হৈছে। এতিয়া এই ছোৱালীটো ল'ৰাটো লৈ গৈছে, আমি বুলি আমি এজাহাৰ দিছোঁ, লৈয়ে গৈছিল, ল'ৰাটোৱে লৈ গৈছে, এজাহাৰ দিছোঁ, কোনোবা কিছু নাম, ল'ৰাটোৰ নাম হ'ল সমীন আলী, তাৰ নামতে এজাহাৰ দিছে, বাপেকে দিছে, আনোৱাৰ হুছেইন বাপেকৰ নাম। সমীন আলী কি কাম কৰে, একো নকৰে, ঘৰ ক'ত, দুইজন বাপুজনগৰ, আমাৰ তেওঁৰ ছোৱালীটোৰ ঘৰৰ ওচৰতে ঘৰ। আৰু আছিল তৃতীয়টো সেই ঘটনাৰ ভাষ্য। এই মুহূৰ্তত এটা চমু বাণিজ্যিক বিৰতি ল'ম, বিৰতিৰ পিছতে অব্যাহত ৰাখিম খবৰৰ ধাৰা। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। মহানগৰীত চুৰি সোণৰ কাৰখানাত আৰক্ষীৰ অভিযান চলিছে, আৰু শ্ৰী গণেশ জুৱেলাৰী কাৰখানাৰ স্বত্বাধিকাৰী ৰাহুল পাৱাৰক গ্ৰেপ্তাৰ কৰা হৈছে। ৰাহুল পাৱাৰৰ ঘৰ কামাখ্যা কমাৰ্চিয়েলতো তাত অভিযান চলালে আৰক্ষীৰ দলে। লাখটকীয়াৰ ঘাটিত চলিছিল চুৰি সোণ গলোৱাৰ কাৰবাৰ, দুষ্ট চক্ৰটোৱে চুৰি সোণ গলাই তাত ৰূপ দিছিল অন্য আ অলংকাৰৰ। তিনি দুৰ্ধৰ্ষ সোণ চোৰক লগত লৈ চলিছিল এই অভিযান আৰু বন্ধ কৰি দিয়া হৈছে ইতিমধ্যে লাখটকীয়াৰ সোণৰ সেই বিপণী। আৰক্ষীৰ জালত পৰিছে সোণচোৰ হিৰণ চৌধুৰী, প্ৰতাপ বড়ো আৰু ৰাকেশ বড়ো। আৰু উল্লেখযোগ্য যে ৰাহুল পাৱাৰৰ ঘৰ হৈছে মহাৰাষ্ট্ৰ। এই সন্দৰ্ভত সবিশেষ আচলতে কথা বহুখিনি পোহৰলৈ আহিছে, সবিশেষ জনাব আমাৰ সতীৰ্থ দীপাংকৰ দাসে।
নিশ্চয় আমি নিউজ এইটিন অসম নর্থ ইষ্টৰ দৰ্শকসকলক এই ডাঙৰ খবৰটো জনাইছো যে গুৱাহাটী মহানগৰীৰ লাখটকীয়াত আৰক্ষী অভিযান চলাইছে আৰু গুৱাহাটী আৰক্ষীৰ এই অভিযানত পোহৰলৈ আহিছে কেতবোৰ বিস্ফোৰক তথ্য। কাৰণ মই ভিজুৱেলছ দেখুৱাম আমি মুহূৰ্তত এখন জুৱেলাৰীৰ এই মূল গেটখন দেখুৱাইছোঁ য'ত এই মুহূৰ্তত তলাবন্ধ অৱস্থাত আমি দেখিবলৈ সক্ষম হৈছোঁ। কিন্তু তাৰ পৰা যদি আমি কিছু দূৰ আগুৱাই যাওঁ তেতিয়াহ'লে এটা বিশেষ আমি কাৰখানা দেখিবলৈ সক্ষম হ'ম। জানি আচৰিত হ'ব লাখটকীয়াৰ এই কাৰখানাটোতে এটা ভয়ংকৰ কাৰবাৰৰ তথ্য এই মুহূৰ্তত আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। মই যদি কিছুদিন পূৰ্বলৈ উভতি যাওঁ তেতিয়াহ'লে গুৱাহাটীৰ গড়চুক আৰক্ষীয়ে এটা ডাঙৰ অভিযান চলাইছিলে য'ত এগৰাকী ব্যৱসায়িক পণবন্দী কৰি অপহৰণ কৰি তিনি দুৰ্বৃত্তই এই ব্যৱসায়ীৰ পৰা প্ৰায় 2 কেজি ওজনৰ সোণ চুৰি কৰিবলৈ সক্ষম হৈছিল। এই গতিকে এই বৃহৎ গেংটোৰ আঁৰৰ কিছু নেক্সাচ আঁৰৰ কিছু কাহিনীৰ তথ্য পোহৰলৈ আহিছে। কাৰণ গুৱাহাটীত বিভিন্ন সংখ্যক চুৰি যি সোণ চুৰিৰ ঘটনা থাকে সেই ঘটনাসমূহৰ আঁৰৰ কাহিনী। কাৰণ মই কৈছোঁ যিসমূহ চুৰি কৰা সোণ থাকে সেই সোণসমূহ গলোৱা হয় এই স্থানত যিটো স্থানত বৰ্তমান মই আহি উপস্থিত হৈছোঁ। আৰু গুৱাহাটী আৰক্ষীয়ে কিছু সময় পূৰ্বে এই স্থানত অভিযান চলাইছিলে আৰু মই এই মুহূৰ্তত সেই কাৰখানাটোৰ ভিজুৱেলছ দেখুৱাইছোঁ য'ত দৰ্শকসকলে দেখিবলৈ সক্ষম হ'ব এটা বিশেষ কাৰখানা। এই কাৰখানাটোৰ নাম হৈছে শ্ৰী গণেশ জুৱেলাৰী। আৰু এই জুৱেলাৰীটোত আৰক্ষীয়ে যি অভিযান চলাই ৰাহুল পাৱাৰ নামৰ এই কাৰখানাটোৰ স্বত্বাধিকাৰীক কিছুমান পূৰ্বে এইটোক আটক কৰি লৈ যায়। গতিকে এই কাৰখানাটোৰ যি তথ্য পোহৰলৈ আহিছে তাত থকা কিছুমান ভয়ংকৰ তথ্য। কাৰণ মই পুনৰ ক'ম যে সোণ চুৰি চক্ৰ তাৰ লগতে সোণ গলাই তাক বিভিন্ন আকাৰ দিয়া হয় তাৰপাছত বহিৰাজ্যলৈ প্ৰেৰণ কৰা হয়। কিছু ন ন তথ্য পোহৰলৈ আহিছে দৰ্শকসকলক জনাই যাম। মই এগৰাকী কৰ্মচাৰী পাইছোঁ ইয়াত কাম কৰা, মই তেওঁৰ পৰা যদি মই জানিবলৈ চেষ্টা কৰোঁ পুলিচ আয়া থা কিতনা লোক আয়া থা কিছকো লৈ গিয়া আৰু কিছকে लोग पुलिस आए थे और मालिक रेड मारा था लेके गए। जो रेड किया था पुलिस ने वो किसके लिए रेड किया था? आप लोग का यहाँ पे क्या चलता है? जो रिफाइन सोना रिफाइन गोल्ड रिफाइन करता है वो हम दुकान वाले का करता है। हम ऐसा बाहर का कोई वस्तु है तो चोरी का ये नहीं करता। फिर भी पुलिस आया आज? फिर भी आया, मालिक को ले गया। हाँ मालिक को लेके गए। क्या नाम है मालिक का? राहुल पवार है। राहुल पवार वो महाराष्ट्र का है जो हमको मालूम है ना, बाहर का है। हाँ महाराष्ट्र का है। আৰু তোৰ কৰ্মচাৰী জনাইছে আৰক্ষী আহিছে ৰাহুল পাৱাৰক বৰ্তমান ইয়াৰ পৰা আটক কৰি লৈ যোৱা হৈছে। আৰু এই স্থানৰ লাখটকীয়াৰ এই স্থানৰ পৰা যদি আপুনি 200 মিটাৰ দূৰত যায় তেতিয়াহ'লে এইগৰাকী মালিকৰ তাত তেওঁৰ বাসগৃহ হয় আৰু বাসগৃহটো ইতিমধ্যে আৰক্ষীয়ে অভিযান চলাই আছে আন এটা আৰক্ষীৰ দলে। গতিকে তাৰ পৰা আমি তথ্য জনাম। কাৰণ যিটো কামাখ্যা কমাৰ্চিয়েল বিল্ডিং আছে তাৰ 3rd ফ্ল'ৰৰ এটা ফ্লেটত সেইগৰাকী ব্যৱসায়ী তেওঁ তাত থাকে আৰু তেওঁৰ পত্নীকো এই সমগ্ৰ বিষয়টো তদন্তৰ আওতালৈ অনা হৈছে। মই পুনৰ ভিজুৱেলছ দেখুৱাম যে এই যিটো কাৰখানা ইয়াত সোণ গলাই গলোৱা হয় তাৰপাছত তাক বিভিন্ন আকৃতি ৰূপ দিয়া হয় তাৰপাছত সেই সোণ বহিৰাজ্যলৈ প্ৰেৰণ কৰা হয়। গতিকে এইসমূহ তথ্যৰ আঁৰত সমগ্ৰ এই চুৰি চক্ৰ যিটো সোণ চুৰি চক্ৰৰ গেং আছে এই গেংটোৰ পৰা আৰু আৰক্ষীয়ে হয়তো নতুন তথ্য লাভ কৰিবলৈ সক্ষম হ'ব। কাৰণ পুনৰ কৈছোঁ গড়চুক আৰক্ষীৰ জিম্মাত থকা তিনি যি হাই প্ৰফাইল যি চুৰি চক্ৰ সেই চুৰি চক্ৰৰ পৰা উদ্ধাৰ কৰিছে আৰক্ষীয়ে এখন বিলাসী বাহন যিখন কলা ৰঙৰ স্কৰপিঅ' বাহনতে সেই তিনি দুৰ্বৃত্ত এই ভয়ংকৰ কাণ্ড সংঘটিত কৰিছিল। তাৰপাছত আৰক্ষীয়ে নতুন নতুন ক্লু লাভ কৰিছে আৰু শেহতীয়াকৈ যি তথ্য পোহৰলৈ আহিছে যে লাখটকীয়াৰ এই স্থানত অৰ্থাৎ এইটো যিটো কাৰখানা শ্ৰী গণেশ জুৱেলাৰী এই কাৰখানাৰ পৰাই এই সমগ্ৰ চুৰিখন ইয়াত গলোৱা হয়। আৰু শেহতীয়াকৈ যদি কওঁ গুৱাহাটী মহানগৰীত যি দৈনিকে যি চুৰি ঘটনা সংঘটিত হয় চিলনী থপ চোৰে ডিঙিৰ পৰা চেইন থপিয়াই নিয়ে সেই ধৰণৰ কিছু লিংক এই কাৰখানাৰ লগত আছে নেকি? আৰক্ষীয়ে বৰ্তমান অভিযান আৰম্ভ কৰিছে, জেৰা অব্যাহত ৰাখিছে সেই তিনিদিনৰ ভিতৰত। গতিকে শেহতীয়া খবৰ কিবা আহিলে দৰ্শকসকলক আমি নিশ্চয় আমি জনাই যাবলৈ চেষ্টা কৰিম। আৰু সেয়া ডাঙৰ ঘাটি এটাত আৰক্ষী ৰেইড চলিল। ইফালে লখিমপুৰত পুনৰ নকল সোণৰ বেহা চলিছে। নকল সোণৰ টুকুৰাসহ 3 সৰবৰাহকাৰীক আটক কৰা হৈছে। গুৱাহাটী অভিমুখী নৈশ বাছৰ পৰা জব্দ কৰিছে নকল সোণখিনি। নকল সোণৰ নাৱৰ লগতে 18 গ্ৰাম আচল সোণো আচলতে জব্দ কৰিছে। বিহপুৰীয়া আৰক্ষীৰ অভিযানত জব্দ কৰা হৈছে সোণখিনি। ধৃত গুলজাৰ হুছেইন, আব্দুল আলম আৰু তৈবুৰ ৰহমান দুটা দিন পূৰ্বে লখিমপুৰৰ বঙাল মৰাটোও জব্দ কৰিছিল নকল সোণ। লখিমপুৰত যেন আকৌ নকল সোণ সৰবৰাহকাৰী, নকল সোণৰ এই বেপাৰ কৰা এই কিছু দুষ্ট চক্ৰ যেন পুনৰ সক্ৰিয় হৈ উঠিছে লখিমপুৰত। আৰু নকল সোণৰ টুকুৰাৰ সৈতে 3 সৰবৰাহকাৰীক এইবেলি আৰক্ষীয়ে আটক কৰিছে এইবাৰ। আৰু এইবাৰ আচলতে গুৱাহাটী অভিমুখী নৈশ বাছ এখনৰ পৰা জব্দ কৰিছে নকল সোণখিনি, লগতে 18 গ্ৰাম আচল সোণো জব্দ কৰিছে। বিহপুৰীয়া আৰক্ষীৰ অভিযানত জব্দ কৰা হৈছে সোণখিনি। সময়খিনিতে এটা বাণিজ্যিক বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।
মহানগরীর ঢপলিয়াত ব্ল্যাক প্যান্থারর বিচরণ এঘর লোকর পদূলিত বিচরণ করলে ঘুংটুয়ে বাঘর পিছত মহানগরীত এটা ঘুঙার আতঙ্ক ইতিমধ্যে কালাপাহাড় বন বিভাগক খবর দিছে আতঙ্কিত রাইজে আর ঘুং এই ধরনের দেখিছে টিভির পর্দা টাপুরি যে দৃশ্য দেখিছে এয়া সিসিটিভিয়ে ধরে রখা দৃশ্য এয়া ঘুং বলে কোয়া হয়েছে আর এই ঘুঙক লো এই ধরনের আতঙ্ক আসলতে মহানগরীর ঢপলিয়ার ঘটনা এটা সিসিটিভিয়ে ধরে রাখিছে সেই ঘুংটোর দৃশ্য ব্ল্যাক প্যান্থার বলেও স্থানীয় লোকে কৈছে এঘর লোকর পদূলিত বিচরণ করেছে ঘুংটুয়ে বাঘর পিছত মহানগরীত ঘুঙর আতঙ্ক এয়া ইতিমধ্যে কালাপাহাড় বন বিভাগক খবর দিছে আতঙ্কিত রাইজে গোলাঘাট জিলা কংগ্রেসত ধুমুহা আহিছে কংগ্রেসের গোলাঘাট জিলা সভাপতি দাদু টাইয়ে সাক্ষাৎ করলে মুখ্যমন্ত্রীক সরুপথার মুখ্যমন্ত্রীক সাক্ষাৎ করেছিল জিলা সভাপতিগিয়ে আর ভাইরেল হয়ে পড়েছে দাদু টাইয়ে গোপনে মুখ্যমন্ত্রীগীক সাক্ষাৎ করার সেই ফটো এতিয়া ফটো ভাইরেল হওয়ার পিছতে প্রশ্ন স্বাভাবিকতে সেই আকৌ উত্থাপন হয়েছে মুখ্যমন্ত্রীর সাক্ষাতের পিছতে দাদু টাইয়ের বিজেপি গমনের প্রসঙ্গক আরম্ভ হয়েছে গোলাঘাটত বড় চর্চা জয় শ্রীরাম ধ্বনিরে মুখরিত হল সরুপথার মুখ্যমন্ত্রীর নেতৃত্বত স্থানীয় রাইজে দিলে জয় শ্রীরাম ধ্বনি নখ যাপন করবলে সরুপথার উপস্থিত হওয়ার পিছতে মুখ্যমন্ত্রী রাইজর লগত দিলে জয় শ্রীরাম ধ্বনি লোকসভা নির্বাচনের পূর্বে নির্বাচনী বন্ডক অসাংবিধানিক আখ্যা দিছে সর্বোচ্চ ন্যায়ালয়ে নির্বাচনী বন্ডক উচ্চতম ন্যায়ালয়ে জারি করলে নিষেধাজ্ঞা আর উচ্চতম ন্যায়ালয়ের পাঁচ ন্যায়াধীশের সাংবিধানিক বিচারপীঠে দিছে এই গুরুত্বপূর্ণ রায়দান নির্বাচনী বন্ডে সংবিধানের অনুচ্ছেদ 19(1)(ক) উলঙ্ঘা করার অভিযোগ সর্বোচ্চ ন্যায়ালয়ের নির্বাচনী বন্ডক অসাংবিধানিক আখ্যা দি ব্যাংকক নির্বাচনী বন্ড প্রদান করা বন্ধ করারও দিছে নির্দেশ লগতে ভারতীয় স্টেট ব্যাংকক নির্বাচনী বন্ড সম্পর্কীয় তথ্য দেশের নির্বাচন আয়োগক দাখিল করবলে নির্দেশনা দিছে আদালতে আর নির্বাচনী বন্ডর জড়িয়ে প্রদান করা অনুদান তথা রাজনৈতিক দলসমূহে লাভ করা বরঙনির সবিশেষ তথ্য প্রদান করবলে SBIক নির্দেশনা দিছে সর্বোচ্চ ন্যায়ালয়ে ছয় মার্চের ভিতর 2019 চনের বর্তমানলৈকে নির্বাচনী বন্ড সম্পর্কীয় তথ্য দিব লাগিব ভারতীয় স্টেট ব্যাংকে ইপিনে 31 মার্চের ভিতর দেশের নির্বাচন আয়োগে নির্বাচনী বন্ড সম্পর্কীয় তথ্য প্রকাশ করব লাগিব ওয়েবসাইটত উল্লেখযোগ্য যে SBIর মুঠ 29টা কর্তৃত্বপ্রাপ্ত শাখার জড়িয়ে দিয়া হয়েছিল নির্বাচনী বন্ড বিক্রির নির্দেশনা देखिए आज एक बहुत ही महत्वपूर्ण फैसला सुप्रीम कोर्ट ने दिया जिसका कि बहुत लंबा असर होगा हमारी पूरी चुनावी लोकतंत्र के ऊपर उन्होंने ये इलेक्टोरल बॉन्ड की स्कीम कॉम्प्रिहेंसिवली स्ट्राइक डाउन कर दी है ये कहते हुए कि इसमें जो एनोनिमस एलिमेंट इन्होंने लाया कि भाई किसी को पता नहीं लगे कि भाई ये इलेक्टोरल बॉन्ड किसने खरीदे और किसको दिए ये बिल्कुल हमारे जनता के सूचना के अधिकार के खिलाफ है जो कि एक मौलिक अधिकार है जनता का और साथ में उन्होंने तो ये जितने भी अमेंडमेंट्स आए थे कंपनीज एक्ट में इनकम टैक्स एक्ट में रिप्रेजेंटेशन ऑफ पीपल एक्ट में सबको रद्द कर दिया है इलेक्टोरल बॉन्ड स्कीम को जो ला रहे थे दूसरी बात उन्होंने ये भी बोला है कि ये जो अमेंडमेंट करा गया था कि कंपनीज जो हैं कितना भी पैसा पॉलिटिकल पार्टीज़ को दे सकती हैं पहले जो रिस्ट्रिक्शन था कि अपना एनुअल प्रॉफिट से 7.5% से ज़्यादा नहीं दे सकती
वो भी रद्द कर दिया है कि ये हमारे इलेक्टोरल डेमोक्रेसी के खिलाफ है, क्योंकि ये लेवल प्लेइंग फील्ड को हटाता है और बड़ी बड़ी कंपनियों को इलेक्शन इन्फ्लुएंस करने देता है। साथ में उन्होंने ये भी बोला है कि जितने भी इलेक्टोरल बॉन्ड्स खरीदे गए और जो जमा करे गए पॉलिटिकल पार्टियों ने जो अपने खातों में जमा करे, उसका पूरा ब्योरा स्टेट बैंक ऑफ इंडिया, जिसके पास ये सारी इन्फॉर्मेशन है, वो इलेक्शन कमीशन को दे और ये पब्लिक वेबसाइट पर डाला जाए, जिससे कि जनता को पता लगे कि किसने ये इलेक्टोरल बॉन्ड्स खरीदे और किस पॉलिटिकल पार्टी को दिए। देखिए, इलेक्टोरल पॉलिटिक्स पे क्या असर पड़ेगा ये मेरे लिए कहना मुश्किल है, लेकिन हाँ, हमारी जो फंडिंग है पॉलिटिकल फंडिंग, उसको साफ सुथरा बनाने में, उसको पूरी तरह से ट्रांसपेरेंट बनाने में, जो पिछले 5-7 साल से जब से ये स्कीम आई थी और बदतर हो गई थी, उसको बढ़ाने के लिए अब बहुत इसमें ये एक ज़बरदस्त फिलिप मिला है उसको, और अब जो भी फंडिंग है वो पब्लिक के नॉलेज में रहेगी। और जो इस इलेक्टोरल बॉन्ड स्कीम के तहत भी जो फंडिंग हुई थी, 3 हफ्ते में इलेक्शन कमीशन को सारा डेटा कलेक्ट करना है और उसके 1 हफ्ते बाद अपने वेबसाइट पर डालना है। मतलब कोर्ट का इंटेंट यह है कि ये पब्लिक डोमेन में आ जाएगी, अब कोई भी सिटीज़न उसको आके वेबसाइट पर देख सकता है कि किसने किसको फंड किया, किस पार्टी को कितने पैसे मिले, किस प्राइवेट एंटिटी से मिले। तो जो पब्लिक डिस्क्लोजर का जो प्रॉमिस है, उसको सुप्रीम कोर्ट ने लॉजिकल एंड तक ले गए हैं। सिर्फ ये नहीं कहा कि स्कीम जो है वो अनकॉन्स्टिट्यूशनल है, उसके साथ साथ ये भी कहा कि जो भी इसके अंदर पैसे आए हैं उसका आप डिस्क्लोजर कीजिए, पब्लिक को पता चले कि कैसे किसके पास पैसे गए हैं। और यार होते विदाय लो, नमस्कार। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।